सब्सक्राइब कीजिए ज्ञान टूल चैनल को और बजाइए बेल आइकन को हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए। हेलो एवरीवन, मैं राजीबुल और आप लोगों का सहायता से ज्ञान टूल आह आरम्भ करूँ आज की वीडियो। नमस्कार बंधुसकल, आज वीडियोत मैं कथ पातीम ए पी एस सर जो एसिस्टेंट कन्जार्भेटर अफ फरेस्टर पोस्ट खाली हुए से तार विषय कथ पातीम तात किमान पोस्ट आसे आपुनि केनेके अप्लाई करिब लागिब एलिजिबिलिटी कि हब लागिब आरु इयार फीस किमान आरु लास्ट डेट किमान सहक आरम्भ करू। अहम लोकसेवा आयोग आसाम पब्लिक सर्विस कमिशनत बर्तमान खाली होय थका पदटोर नाम होइसे एसिस्टेंट कन्जार्भेटर अफ फरेस्ट ए एफ एसर क्लास वान टू एनवायरमेंट आरु फरेस्ट डिपार्टमेन्टर अंडारत होय आरु इयार टोटल पोस्ट खाली होय आसे 25टा आरु इयार पे स्केलटो होइसे PB4 30,000 পৰা 110,000 লৈকে আৰু গ্ৰেড পে হৈছে 12,700 টকা। এই পদবীটোত এপ্লাই কৰিবৰ বাবে আপুনি কি কি কৰিব লাগিব তাৰ ডিটেইলছত মই কৈ আছোঁ আৰু ইয়াত আপুনি ছিলেকশ্যন হোৱাৰ পিছত আপুনি 2 ইয়াৰ্ছৰ ডিপ্ল'মা এটা কৰিব লাগিব সিহঁতৰ আণ্ডাৰতে যিকোনো এটা কলেজ চইচ কৰি দিব ডিপ্ল'মা কোৰ্চ ট্ৰেইনিং ইন ফৰেষ্ট্ৰী বুলি। ইয়াত টোটেল নম্বৰ অফ পোষ্ট আছে 25টা আৰু ৰিজাৰ্ভেশ্যনৰ লিষ্টটো চাওঁ আহক। চ' নেম অফ দ্য পোষ্ট SEF এচিষ্টেণ্ট কনজাৰ্ভেটৰ অফ ফৰেষ্ট অপেন কেটেগৰীৰ বাবে আছে 17টা, তাৰ ভিতৰত ৱমেনৰ বাবে ৰিজাৰ্ভেশ্যন আছে 5টা, OBC MOBCৰ বাবে আছে 2টা, তাৰ ভিতৰত ৱমেনৰ বাবে ফিমেল কেণ্ডিডেটৰ বাবে আছে 1টা, SCৰ বাবে ৰিজাৰ্ভেশ্যন আছে টোটেল 3টা, তাৰ ভিতৰত ফিমেল কেণ্ডিডেটৰ বাবে 1টা, ST প্লেইনছৰ বাবে টোটেল আছে 3টা, ফিমেল কেণ্ডিডেটৰ বাবে তাৰে 1টা, ST হিলছৰ বাবে একো ৰিজাৰ্ভেশ্যন নাই, গ্ৰেণ্ড টোটেল 25টা, তাৰ ভিতৰত ফিমেল কেণ্ডিডেটৰ বাবে 8টা আৰু PWD আৰু ডিজেবিলিটি কেণ্ডিডেটৰ বাবে কোনো ৰিজাৰ্ভেশ্যন নাই। আৰু আপুনি আবেদন কেনেকৈ কৰিব, আবেদন কৰিবৰ বাবে আপুনি এটা ৱেবছাইটত যাব, ৱেবছাইটটো ইয়াত দি দিছে চাওক www.apsc.nic.in আৰু ইয়াত গৈ পেলাই আপুনি ছাইডত চাব লিখা আছে এপ্লিকেশ্যন ফৰ্ম বুলি, তাত ক্লিক কৰিব আৰু এপ্লিকেশ্যন ফৰ্ম ফৰ আদাৰ এক্সামিনেশ্যন বুলি ফাইল এটা পাব, সেইটো ফাইল ডাউনলোড কৰি ল'ব পাৰিব আৰু সেই ফাইলটো আপুনি য'ত পঠাব তাৰ ওপৰত আপোনাৰ পোষ্টটোৰ নাম ভালকৈ লিখা থাকিব লাগিব বোল্ড লেটাৰত আৰু এইটো পঠাব ডেপুটি ছেক্ৰেটাৰী APSC জৱাহৰনগৰ খানাপাৰা গুৱাহাটী 22। আৰু আবেদন পত্ৰ জমা দিয়াৰ শেষ তাৰিখ হৈছে 12 এপ্ৰিল 2018 আৰু আপোনাৰ বয়স 21 বছৰৰ পৰা 38 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব 1 জানুৱাৰী 2018 ভিতৰত। আৰু এই বয়স সীমা ৰেহাই দিয়া হ'ব SC ST ক্ষেত্ৰত 5 বছৰলৈকে আৰু ইয়াৰ বাবে প্ৰাৰ্থীৰ যোগ্যতা হ'ব লাগিব যিকোনো ছায়েন্স ডিপাৰ্টমেণ্টত আপুনি বেচেলৰ ডিগ্ৰী হ'ব লাগিব বা ইঞ্জিনিয়াৰিং কিবা এটা ৰিকগনাইজ ইউনিভাৰ্চিটিৰ আণ্ডাৰত তলত থকা যিকোনো এটা ছাবজেক্ট হিচাপে আপোনাৰ গ্ৰেজুৱেশ্যন থাকিব লাগিব চাওক এগ্ৰিকালচাৰ বটানী কেমেষ্ট্ৰি কম্পিউটাৰ এপ্লিকেশ্যনছ আৰু কম্পিউটাৰ ছায়েন্স ইঞ্জিনিয়াৰিং এগ্ৰিকালচাৰেল কেমিকেল চিভিল কম্পিউটাৰ ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্স আৰু মেকানিকেল এনভাইৰমেণ্টেল ছায়েন্স ফৰেষ্ট্ৰী জিঅ'লজি হৰ্টিকালচাৰ মেথমেটিক্স ফিজিক্স ষ্টেটিষ্টিক্স আৰু ভেটেনেৰি ছায়েন্স আৰু জুলজি। আৰু মিনিমাম ষ্টেণ্ডাৰ্ডছ হাইট এণ্ড চেষ্ট গ্ৰেড মেল আৰু ফিমেল কেণ্ডিডেটৰ বাবে মেলৰ হাইট 163 হ'ব লাগিব আৰু ফিমেলৰ 150 আৰু চেষ্ট গ্ৰেড মেলৰ 79 নৰ্মেল এক্সপেনশ্যনত 5 ইনক্ৰিজ হ'ব লাগিব ফিমেলৰ 74 এক্সপেনশ্যনত 5 হ'ব লাগিব। আৰু এই যিটো হাইট আৰু চেষ্টৰ গ্ৰেডটো আছে এইটো আসাম ভূটানিজ গাৰো হিলছ গোৰ্খাজ কমিউনিষ্ট লাগজিজ মিজো নাগা নেপালী আৰু ছিকিম আৰু যোনবিলাক অৰুণাচল প্ৰদেশ লাহোৱাল স্পিট মেঘালয় সিহঁতৰ বাবে তলত যোনটো আছে নৰ্মেল মেল কেণ্ডিডেটৰ বাবে 152 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটৰ বাবে 145 চেণ্টিমিটাৰ হ'ব লাগিব। আৰু আবেদন পত্ৰ জমা দিয়াৰ লগত আপুনি এটা ট্ৰেজাৰী চালানৰ ৰিচিপ্ট এটা কাটিব লাগিব, যদি আপুনি জেনেৰেল কেটাগৰীৰ হয় আপুনি 250 টকাৰ চালান এটা কাটিব লাগিব আৰু যদি SC ST OBC বা MOBC হয় তেন্তে আপুনি 150 টকাৰ চালান এটা কাটিব লাগিব আৰু এইটো একাউণ্টত পঠাব
নন ট্যাক্স রেভিনিউ আদার নন ট্যাক্স রেভিনিউ 0051 পিএসসি 105 স্টেট পিএসসি অ্যাপ্লিকেশন ফি রিসিপ্ট অফ আসাম পাবলিক সার্ভিস কমিশন। আর যদি আপনি বিপিএল ক্যান্ডিডেট হয় তেন্তে আপনার কোনো ফিজ দিব না লাগে। বিপিএল ক্যান্ডিডেটবিলাকে সিহঁতৰ সার্টিফিকেটটো সেলফ রেজিস্টার করে পেলায় এপ্লিকেশন ফর্মের লগত দিব লাগিব। ইয়ার লগতে দুই কপি পাসপোর্ট সাইজ কালার সেলফ রেজিস্টার হব লাগিব আর এসএসএলসির এডমিট কার্ডখন লগত গাঁঠি দিব লাগিব। তার লগতে এসএসএলসির পৰা ডিগ্রি লৈ মার্কশিট সমূহ ক্রমান্বয়ে সেলফ রেজিস্টার করে পেলায় একপি গাঁঠি দিব লাগিব। আর যদি আপনি কিবা কাস্ট হয় কাস্ট সার্টিফিকেট আছে সাপোজ এসসি এসটি তেন্তে আপনি কাস্ট সার্টিফিকেটটো সেলফ রেজিস্টার করে পেলায় ইয়ার লগত গাঁঠি দিব লাগিব। আৰু এই এক্সামিনেশ্যনটোত আপোনাৰ কিছুমান ষ্টেপ হ'ব, যেনেকৈ ৰিটেন এক্সামিনেশ্যন হ'ব, ইয়াৰ পিছত আপোনাক ইণ্টাৰভিউ কাৰণে মাতিব আৰু এটা মিনিমাম ৱাকিং টেষ্ট লোৱা হ'ব। 25 কিলোমিটাৰ 16 কিলোমিটাৰ আপুনি 4 আৱাৰত অন ফুট কমপ্লিট কৰিব লাগিব। আৰু ৰিটেন এক্সামিনেশ্যনৰ যোনটো মেনাৰ হ'ব, মানে কোনটো মেনাৰত হ'ব, তাত এনেকুৱা ধৰণৰ হ'ব। ফাৰ্ষ্ট ইংলিছ হ'ব, ইংলিছত এছে আৰু পিছেছ লিখিব লাগিব 100 মাৰ্কৰ বাবে। কনভেনশ্যনেল এছে টাইপ হ'ব এক্সামটো, তাত টোটেল 3 আৱাৰ থাকিব। আৰু জি কে হ'ব অবজেক্টিভ টাইপ, তাত 100 মাৰ্কছৰ হ'ব 2 আৱাৰ্ছৰ বাবে। আৰু অপশ্যনেল ছাবজেক্ট, ইয়াত কেইটামান অপশ্যনেল ছাবজেক্ট দিছে, তাৰ ভিতৰত আপুনি 2টা ছাবজেক্ট চুজ কৰিব লাগিব। আৰু প্ৰত্যেকটো পেপাৰৰ বাবে 200 মাৰ্কৰ এক্সাম হ'ব, প্ৰত্যেকটো পেপাৰ 2 ঘণ্টাৰ বাবে হ'ব। ছাবজেক্টকেইটা হৈছে এগ্ৰিকালচাৰ, বটানী, কেমেষ্ট্ৰি, কম্পিউটাৰ এপ্লিকেশ্যনছ, কম্পিউটাৰ ছায়েন্স, ইঞ্জিনিয়ারিং, এনভাইরনমেন্টাল সায়েন্স, ফরেস্ট্রি, জিওলজি, হর্টিকালচার, ম্যাথমেটিক্স, ফিজিক্স, স্ট্যাটিস্টিক্স, ভেটেনারি সায়েন্স আর জিওলজি। আর এই সাবজেক্টবিলাকর 14টা সাবজেক্টবিলাকর যোনটো স্ট্যান্ডার্ড হব, মানে কুয়েশন প্যাটার্ন, এবিলাক হব ডিগ্রি লেভেলর। আর এই সাবজেক্টবিলাকর আপনি কিছু কম্বিনেশন লব নোৱাৰিব, যেনেকে এগ্রিকালচার আর এগ্রিকালচার ইঞ্জিনিয়ারিং, ভেটেনারি সায়েন্স। যদি আপনি কেমিক্যাল ইঞ্জিনিয়ারিং লয় তেন্তে কেমিস্ট্রি লব নোৱাৰিব, লগতে কম্পিউটার এপ্লিকেশনস, কম্পিউটার সায়েন্স আর কম্পিউটার ইঞ্জিনিয়ারিং একলগে লব নোৱাৰিব, ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং আর ইলেকট্রনিক্স ইঞ্জিনিয়ারিং লব নোৱাৰিব, ম্যাথমেটিক্স আর স্ট্যাটিস্টিক্স দুটা চোর্স একলগে কৰিব নোৱাৰিব। এতিয়া হোক ইন্টারভিউর কথা কত, ইন্টারভিউ টোটাল মার্ক হব 75 মার্কসের কারণে, আর তারপর আপনার ফিজিক্যাল টেস্ট আর মেডিকেল এক্সামিনেশন হব। আপনি ইন্টারভিউটুত বা ফিজিক্যাল মেডিকেল টেস্টত পাস করার পিছত আপনার 2 ইয়ার্সৰ বাবে ডিপ্লোমা এটা কৰিবলৈ সিহঁতে এখন কলেজৰ লিষ্ট দি দিব, তাত আপুনি এডমিশ্যন ল'ব লাগিব সিহঁতৰ আণ্ডাৰতে। আৰু যদি আপুনি ডিপ্ল'মাটো কমপ্লিট কৰিব নোৱাৰে তেন্তে আপুনি 2 বছৰৰ যিটো ফিজ আছে সেইটো ফাইন সহ আপুনি সিহঁতক ৰিফাণ্ড কৰিব লাগিব। চ' আশা কৰিছোঁ আপুনি বুজিব পাৰিছে, যদি কিবা অসুবিধা পাইছে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক বাটনটো দবাব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত।